Hello everyone, so aji mo apnalok loi jam Dibrugarh thoka dukan man famous dukan le. So I will read them on direct Ketla market. Jehetu swali manu e Ketla marketor proti besi mohmaya tu besi ki karone ma dekhuai asu baro robo. Ebu sao ki man duniya duniya chain ahi ase aro Bihu karone duniya duniya bostu ahi ase. So apnaloke direct video tu sai jao garo. আৰু এইফালে ছোৱালী মানুহে বেছি মোহমায়া ইয়াৰিংছৰ ওপৰত আৰু এইবোৰ ধুনীয়া ধুনীয়া ইয়াৰিংছ আহিছে আৰু এইফালে চুৰি পূৰা মজা মজা আৰু নতুনকৈ চাই আছে যদি মোৰ ভিডিঅ'টো মোৰ পেজটো ফ'ল' কৰি দিব লাইক কৰি দিব কমেণ্ট কৰি দিব চ' এতিয়া ভিডিঅ'টো চাই যাওক মজাকৈ আৰু এইফালে যিহেতু বিহু আহি আছে এইবোৰ গামখাৰু মণি পূৰা জোনবিৰি আৰু মোৰ এই ৰিবনকেইটা বেছি ভাল লাগিছে চ' মই এইখিনিকে দেখাই আছোঁ আৰু এইবোৰ ইয়াৰিংছ চব আৰু নেক্সট মই আহি গৈছোঁ ডাইৰেক্ট ভুটীয়া মাৰ্কেটত আৰু ভুটীয়া মাৰ্কেটত বিহুৰ কালেকশ্যন কেনেকুৱা আহিছে সেইখিনি আপোনালোকে চাওকচোন ধুনীয়াকৈ আৰু এইবাৰ মানে ভুটীয়া মাৰ্কেটত লং ফ্ৰক কালেকশ্যন বেছি দেখিছোঁ তো আপোনালোকে আহিব পাৰে আৰু ধুনীয়া ধুনীয়া ফ্ৰকছ টপছ জিন্স লৈ যাব পাৰে আৰু এইখিনি ফ্ৰকছ 800 বুলি কৈছে তেওঁলোকে আৰু এইফালে আছে হেণ্ডবেগছ কালেকশ্যন আৰু ইয়াত মিনিমাম 400ৰ পৰা ষ্টাৰ্ট আছে বুলি কৈছে আৰু থাৰ্ড লোকেশ্যন হৈ গৈছে আমাৰ কেএফচি আৰু আমাৰ মানে কোন সকোন আছে কৈ দিছোঁ মোৰ লগৰ আছে আমি চাৰিজনী আছোঁ আৰু এইফালে অকণমান ভিডিঅ' চিডিঅ' বনালোঁ ফটো চটো মাৰিলোঁ অকণমান এচি হাৱাও বি খাই দিলোঁ দিয়কচোন আহিছোঁ যেতিয়া আৰু এটা জমনি কথা কি জানে মোৰ মানে ইয়াত যে উঠিবলৈ ইয়াত তামাম ভয় লাগে মানে মোৰ জিঅ'টো ওলাই যাওঁ লাগে আৰু তাৰপিছত আমি খাবলৈ আহি গ'লোঁ তাৰপিছত মেনুখন উলিয়াই লৈছোঁ আৰু আৰু ইমানে মানুহ ভিৰ ইয়াতে ন চ' এতিয়া আমি খানাটো অৰ্ডাৰ দিলোঁ তো আহি আছে বনি আছে মানে খানাটো এটলাষ্ট খানা আহি গ'লে এয়া আমি খাই লওঁ আৰু আমাৰ ফৰ্থ লোকেশ্যন হৈ গৈছে ডাইৰেক্ট বিশাল একদম অন্তিম লোকেশ্যন আৰু ইয়াতে তামাম মানুহ আৰু তাৰপিছত আমি বস্তু ল'লোঁ পেকিং চেকিং কৰিলোঁ তাৰপিছত আমি ওলাই আহিলোঁ ঘৰলৈ বুলি আৰু ইয়াতে ৰাস্তাতে মানে দাদা এজনে তেখেত অন্ত হয় তেখেতে ইমান যেনে গান গাই আছে তো আপোনালোকে শুনকচোন অকণমান তুমি যদি বুঝি কোৱা হাবলে চেনি আৰু এইখিনি দাদাজনী ইমান ধুনীয়াকৈ গাই আছে ইমান গৰমখনত ন তেখেতে আৰু বেয়াও লাগে দিয়কচোন তো দাদা কিবা এটা দি দিলোঁ আৰু এনেই আৰু এতিয়ালৈ বাই বাই